হে গাইজ হাবিব হেশটেগ চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। তো গাইজ আজি আমি গৈ আছোঁ ইণ্ডিয়া ভূটান বৰ্ডাৰত যিটো প্লেচৰ নাম হৈছে দাওজেং আৰু এই প্লেচটো উদালগুৰি ডিষ্ট্ৰিক্টত অৱস্থিত। ওৱান অফ দ্য হাইডেন বিউটি অফ বডোলেণ্ড হয় গাইজ, আপোনালোকে এবাৰ হ'লেও দাওজেঙত আহিব। उठा दिया हाँ हाबिब हाबिब आई जा ओके ओके गाइस ইয়াৰ পৰা ষ্টাৰ্ট কৰিম আমাৰ ৰাইড আৰু বহুত কেইজন আহিছে আমাৰ লগত ৰাইড কৰিবলৈ আৰু ইহঁতক এনেকৈ হাৰি পতাই দিছোঁ মজা আয়েগা। তো বলক আমিও আৰম্ভ কৰোঁ আমাৰ ৰাইডটো, এনজয় কৰক আৰু ভিডিঅ'টো চাই থাকক। हेलो माइक टेस्टिंग। ओके गाइस फिलहाल अभी जा रहा हूँ टुवार्ड उदालगुरी और उदालगुरी पर 25 किलोमीटर आमार যাব লাগিব দাওজেং পাবলৈ। আগতে কেতিয়াও যোৱা নাই কিন্তু হ'লেও টেনশ্যন নাই, যেহেতু গুগল মাতা আছে তাত চাম আৰু যাই থাকিম। তেতিয়ালৈকে আপোনালোকে ৰাইডটো এনজয় কৰক। এনেকৈ ৰাইডত ওলালে মানে বহুত ভাল লাগি যায়, মানে বহুত কেইজন একেলগে যদি ৰাইডত ওলোৱা যায় বহুত দিন পিছত, তেতিয়া মানে বেলেগ এটা মজা পোৱা যায়। আজি যেনেকৈ গৈ আছোঁ আৰু কি ধুনীয়া ধুনীয়া পথাৰ আৰু নেচাৰৰ মাজেদি এনেকৈ গ'লে কিবা এটা ছেটিছফেকশ্যন আহি যায়, ভাল লাগিল দে। অ'কে গাইজ আজি ৰাইডত অহাটো কোনো প্লেনিং নাছিল, মানে আজি ৰাতিপুৱা সিৰাজুলে কল কৰিলে, ভাই ৰাইডত যাবিনে নাই দাওজেং। মই ক'লোঁ আগতে ক'ব লাগিছিল, ৰাতি প্লেনিং কৰিব লাগিছিল, যিহেতু এতিয়া সময় হৈ গৈছে 8টা আৰু গ্ৰুপতো চালোঁ মানে পূৰা মেছেজ আৰু মেছেজ চবেই ফালি আছে ৰাইডত যাব। তাৰপিছত আৰু কি কৰিম, ওলাই আহিলোঁ। এতিয়া সময় প্ৰায় 11টামান হ'ল আৰু যাওঁতে আৰু 1-1.5 ঘণ্টামান সময় লাগিব, তাৰপিছত দাওজেং পাম। মানে আমাৰ ওলোৱাটোৱে লেট হৈ গৈছে, মানে প্লেনিং নোহোৱাকৈ ওলালে নহয় এনেকুৱাই হয়, মানে লেট হৈ যায়। আৰু বহুত কেইজনে বেয়াও পাইছে, মানে সিহঁতক কোৱাই নাই, সিহঁতেও যাব বিচাৰিছিল। বাৰু যি কি নহওক আজি গৈ আছোঁ, চাই আহোঁ ঠাইখন, ভাল লাগিলে আকৌ এবাৰ যাম, আকৌ এবাৰ আপোনালোকক ভালকৈ দেখুৱাবলৈ যত্ন কৰিম। অ'কে গাইজ আমি পাই আহিছোঁ দাওজেং আৰু ইয়াতে মানে বাইক ৰাইড কৰা বহুতেই কঠিন হৈ আছে আৰু আমাৰ লগৰকেইটাই মানে এনেকুৱা কৰি আছে, চাওক উল্টা আৰু সেইফালে কেইটামান আছে আৰু মোৰ বাইকটো লৈছে মামাই আৰু এনেকৈ গৈ আছে আৰু মই এনেকৈ খোজকাঢ়ি যাম কৰি আমি পাইছোঁ পূৰা লাডাখৰ ফিলিং আহি আছে, কিন্তু পাহাৰবিলাক বগা হ'লে লাডাখ যেন লাগিলে হয়। অ'কে গাইজ মানে পূৰা নিজৰা এটাৰ বাগৰি গৈছে আৰু এই নিজৰাটোৰে পাৰ হৈ যাব লাগে। বাইক পূৰা আঁঠুমান পানী হ'ব, ইয়াতে আপোনালোকক দেখুৱাইছোঁ, পূৰা আঁঠুমান পানী হ'ব, আপোনালোকে চাওক। আৰু এইটো ইমানখিনি পানীৰ মাজতে পানী খাই আছোঁ। বলক আমি সন্মুখত যাওঁ আৰু বহুত ভিউ চাবলৈ বাকী আছে, আপোনালোকক দেখুৱাই যাম এটাকৈ। আৰু ইয়াতে লগৰ কেইটামান আছে, সিহঁতক আহিব দিয়ক। অ'কে গাইজ আমি পাৰ হৈ আহিলোঁ কিবাকৈ নিজৰাটো আৰু সেইটো ফালত যাম এতিয়া, মানে যিটো মেইন দাওজেং। যিসকলে ব্ৰেকআপ হৈছে এই প্লেচটোত আহি চাব, মানে মনটো এনেই ভাল লাগি যাব।
বাইকখনে বহুত প্ৰেছাৰ পালে। আৰু গাইজ আমাৰ গোটেইকেইটা সন্মুখত আপোনালোকে চাওক, সন্মুখত থিয় হৈছে চবকেইটা আৰু বাইকবিলাক তাতে পাৰ্ক কৰিছে। আৰু আমিও গৈ কিনে তাতে বাইক পাৰ্ক কৰি পুৰা দৃশ্য আপোনালোকক দেখুৱাম।